তো হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বিজয় স্বাতি ব্লগস। তো যোৱাকালি আপোনালোকে লাষ্ট ভ্লগটো দেখিছিল যে আমি কাম কৰি আছিলোঁ। তো যোৱাকালি মানে বেৰাখন মানে কমপ্লিট নহ'ল, সেইকাৰণে আজি মানে ইয়াৰ বাকীখিনি কাম কৰিম। তো আৰু যোৱাকালি চাওক মানে মোৰ হাতত মানে জ্বালা পুতিছিল, এইটো চাওক। আৰু যোৱাকালি নদীত গৈছিলোঁ, নদীত মানে পানীটো খোলা মানে গাদা নহ'ল, আজি চাওক পানীটো চাফা হৈছে নেকি। তো এতিয়া কাম কৰিম, তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বলক এই জ্বালা ফুটালি। তো ভিডিওটো একদম লাস্টলৈকে চাই থাকক, কাৰণ আপোনালোকে থাম্বনেইলত যোনটো দেখা পাই ক্লিক কৰিছে সেই বস্তুটো একদম মানে লাস্টতহে আছে, মানে মানে আম আৰু। তো চাই থাকক লাস্টলৈকে। এতিয়া চাওক এনেকৈ কামিবিলাক চাচি আছোঁ বঢ়িয়াকৈ। এনেকৈ আপোনালোকে এনেকৈ কামিবিলাক যদি ঘৰত যদি মানে কাম কৰে আৰু এনেকৈ বঢ়িয়াকৈ চাফা কৰিব, আপোনালোকে যদি এতিয়া ভাবিব পাৰে যে কি মই এইবিলাক কাম কৰি থকা ভিডিঅ' বনাই আছোঁ, কিন্তু নহয়, কাম কৰিব লাগে, এইকাৰণে বনাই আছোঁ। কাম কৰিব লাগে তেতিয়াহে মানুহ মানে সুস্থ হয়। তো চাওক ইয়াৰ কামি কেইটা বঢ়িয়াকৈ হৈ গ'ল। তো এতিয়া বঢ়িয়াকৈ এইখিনি তাতে লৈ যাম আৰু তাতে মানে বান্ধি দিম। তো চাওক ইয়াৰ কামি কাটিলোঁ আৰু এইকেইডাল কামি মানে এনেকুৱা থিয় কামি। তো এই থিয় কামিকেইডাল মানে এতিয়া ইয়াতে পাৰিম আৰু চাম মানে ইয়াতে কেইডাল মানে কামি খায়, যদি বেছি লাগে পিছত আৰু যাই কেনে কাটিম। তো এতিয়া এইকেইডাল ইয়াতে পাৰি দিওঁ ৰ'ব। তো চাওক ইয়াক হৈ গ'ল কামিকেইডাল পৰা, কিন্তু নুকুলাল গোটেই আধালৈকে মানে যাই পাইছে কামিকেইডাল। তো এতিয়া বাকীখিনি লাগিব, তো এতিয়া কাটি ৰ'ব। তো চাওক কামিখিনি পুৰা লাইনকৈ পাৰা হৈ গ'ল, কিন্তু মানে গোটেই কমপ্লিট নহ'ল, মানে আধালৈকে যাই পাইছে ইয়াৰ চাওক। তো এতিয়া আৰু বাকীখিনি কাটিব লাগিব, এতিয়া বাহাৰ বাৰীত যাওঁ আৰু কাটো, কিন্তু তাৰ আগত অলপ ৰেষ্ট লৈ লওঁ, মানে গৰম লাগিছেতো। তো ৰেষ্ট চেষ্ট লোৱা হৈ গ'ল আৰু ৰেষ্ট লৈ কিনে চাওক এয়া কামিকেইডাল পুৰা গোটেই কাটি দিলোঁ আৰু এতিয়া বান্ধিবৰ কাৰণে মানে এই টঙাল লাগিব। তো এতিয়া টঙাল কাটো ৰ'ব। তো এতিয়া বান্ধিবৰ কাৰণে টঙাল বনাওঁ, টঙাল তো বাহাৰ বাৰীত যাওঁ আৰু কোমলীয়া বাঁহ কাটি কেনে টঙাল বনাওঁ। আৰু টঙাল বনাবৰ কাৰণে আপোনাক একডাল লাগিব একদম কোমলীয়া বাঁহ। তো এতিয়া কোমলীয়া বাঁহ চাওঁ ৰ'ব এডাল। তো এইডাল পালোঁ চাওক, এইডাল কোমলীয়া বাঁহ। তো এইডাল কাটো এতিয়া। তো এনেকুৱাই ভাল লাগে টঙাল বনাবৰ কাৰণে, মানে এইটো পুৰা পাৰফেক্ট টঙাল হয়। এতিয়া কাটো ইমান দীঘল কাটো আৰু টঙাল বনাওঁ। তো চাওক এয়া কাটি আনিলোঁ কোমলীয়া বাঁহ, তো এতিয়া টঙাল বনাওঁ। এতিয়া চাওক টঙাল বনাওঁ, তাৰ ফাৰ্ষ্টতে বাঁহডাল ফালি ল'ব লাগিব। হাত
كندو গুটি গুটি কিছু
তো সবকে দিয়া হৈ গল খাই গেনে কম কেন লাগিছে পুলি খালে হয় আকো তা খাইলো পুলি খালে লাছ কইছিল কো তো আম খালো তোতে ইবিতি দু আরে আম খালো ভালে কিন্তু মানে জলা নহল আৰু মানে নিমকতি মানে নহল বাকি আম একদম বুঢ়া হৈছে তো আজি মানে ফাস্টিবে খালো আৰু একটি আৰু মানে আছে আজি মানে আৰম্ভণি যিটো মানে সিজনটো আহিল আমাৰ তো আজি মানে ফাস্ট মানে টি বাৰু আৰম্ভণি তো আৰু তাৰ মানে আৰু আছে মানে যেনেকে নপকে আম যেনেকে খাই থাকিম তো আগে লাগছে ক বুঢ়া দে ঠিকে আছে আৰু মোটামুটি তো যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব আৰু লগতে চেনেলটো কৰিব সাবস্ক্রাইব তো বাই বাই ধন্যবাদ জয় অসম।